কাতুরী ফুরিছ মনে প্রাণে তোকেই পাব বিচারিছ আবেগরে নদী কাতুরী ফুরিছ মনে প্রাণে তোকেই পাব বিচারিছ যৌবন বলে দুদিনিয়া না থাকে সদায় পাখি মেরি উড়ি গুছি যায় যৌবন বলে দুদিনিয়া না থাকে কদা পাখি মেলি উড়ি গুছি যায় শুনিছনে ঐ অঞ্জনা গোটেই গাঁৱৰ মানুহে গম পালে মই গম পালো পুৰা চৌবিশ ঘণ্টাৰ পিছতহে তাকো লোকৰ পৰা ইফালে গাঁৱৰ মানুহে কৈ থাকে বোলে মোৰ আৰু তোমাৰ মানুহজনৰ লগত বন্ধুত্ব কৃষ্ণ অৰ্জুনৰ বন্ধুত্বৰ লগত হেৰি যাব পাৰি হব হব দে তইনো ইমান তলৰ মাটি ওপৰ কৰিবলগীয়া কোনো কিনো হল একো হোৱা নাই নাই হোৱাটো ভালকৈ ভাব কি হলনো কি হল মানে ও গোটেই গাঁৱৰ মানুহে গম পালে বোলে নিৰিবিলি পৰা খবৰ পাই বাপেক মাকত চহৰ পালেগে তাৰ পিছত তই মোক সুধিছ কি হল বুলি এ নহয় আচলতে দিগন্ততে ইমান মুৰামুৰি সময়ত খবৰটো দিলে তাৰ লগতে গুচি গলো তাৰ পিছত খবৰটো দিবলৈ আকৌ ঠিক আছে দিগন্তৰ লগত গলি গলি কিন্তু ঘূৰি আহিছো মোক তই খবৰ এটা দিব পাৰ এ তেৰি এ তোৰ তালৈকে যাবলৈ ওলাইছিলো ৰে বাবা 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 বা তুমি মোৰ তালৈ খবৰ দিবলৈ যাবা আৰু মই তোমালৈ ঘৰত বাট চাই চাই ৰৈ থাকিম হে হেৰৌ মই জানো তোৰ ছোৱালী কত থাকে সেইকাৰণে কানেক ৰাতিপুৱা পঠিয়াইছো বোলো হোষ্টেলত খবৰ এটা কৰি আহ সেয়া চাওক মই আপোনাক কি কৈছিলো বোলো ককাইদেউ খবৰটো দি থৈ আহক নহলে তিলটোকে তালটো কৰি কি কলা তিলটোকে তাল কৰিছো নিৰিবিলিৰ জ্বৰ বুলি শুনিলে ভয়েই লাগে কততা কি ওলাইছে কৰ ভাইৰেল ডেংগু নাইও পায় সেইবিলাক একো হোৱা নাই তাইৰ সামান্য পানী লগা জ্বৰ ভাল হৈ যাব বেছি কিবা হোৱা হলে তাই কেৰি মাক বাপেক ঘাল গুচি আহে নেকি এই কথাটোকে মোৰ মনত নাথাকে এই নিৰি বুলি মোৰ নিজৰ ছোৱালী নহয় তাইৰ খবৰ ল'বলৈ যে নিজৰ মাক বাপেকে হাল আছে সেই কথাটো মই পাহৰিয়েই যাওঁ যাওঁ দে হেই বিনন্দ যাওঁ মানে এনেকেই যাওঁনে তই ঠিক আছে যা তই হয়তো নাজান পৰীক্ষাৰ পিছতেই তাইৰ বিয়া পাতি দিম দুই এঠাইৰ পৰা প্ৰস্তাৱো আহিছে খবৰদাৰ নিৰিবিলিৰ বিয়া ঠিক কৰিবৰ তই কোন তই পাহৰি গ'ল নেকি মই তোক কি কৈছিলো তাইৰ বিয়া কেতিয়া আৰু ক'ত হ'ব সেই দায়িত্ব মোৰ তোৰ যদি বিয়া বন্দোবস্ত কৰা ইমানেই চখ হৈছে তেতিয়াহ'লে কমললৈ ছোৱালী এজনী চা দুইখন বিয়া একেলগে পাতিম মামি অ মামি ঘৰখনৰ মানুহবোৰনো ক'ত সোমাই থাকে অ এইয়া মামি দেখিলাতো মোৰ মানে লটি ঘটিখন ৰচোন কিন্তু তই ইমান সোনকালে উভতি আহিলি যে উভতি নাহি কি কৰিম মই যাৰ খবৰ ল'বলৈ গ'লো তেওঁতো চোনে ছোৱালীক কলেজলৈ পঢ়িবলৈ গ'লগৈ এতিয়া মই তাত মানে লোৱাটোৱে কেনেকৈ খবৰ ল'বলৈ যাম আৰু কমল তাৰ ঘৰলৈ নগ'লি নেকি গৈছিলো দুৱাৰত তই মানে তলা চাওঁ ভাত পানী হ'ল যদি দিয়া খা মানে খায়ে লওঁগে কথা গুটি দেখোন মানে মোৰ কথাটো শুনাচোন কিহৰ কথাটো শুনিব লাগে কিহৰ কথাটো শুনিব লাগে
আজি একুৰি সাত বছৰে বহুত কথাই শুনিলো এতিয়াৰ পৰা মই কিন্তু ঠিক কৰি লৈছো কি ঠিক কৰিলা মনামতি মই নামতি বলে ন্যায় মাতিব নালাগে এতিয়াৰ পৰা যদি মই কোৱা মতে কাম নহয় মই মুখেৰে কথা নকওঁ কৈ দিলো এটা মইনাও এ কথাটো তুমি কলা ঠিকেই কিন্তু মইহে বুজি নাপালো মানে তুমি কথাই যদি নোকোৱা মইনো কেনেকে জানিম যে তোমাক কি লাগে কি বিচাৰিছা তুমি মূৰত পতা গুটি খুন্দা যেতিয়া পৰিব সব বুজি পাব আমাৰ মুকুতা কথাটো কি হল ইফালে বিনন্দ বৰুৱা মোৰ বন্ধুকে কয় জহাই ততে নাপায় তাৰমানে এতিয়া বিনন্দ বৰুৱাক মই কব লাগিব মুঠতে মোৰ ছোৱালী সেইখন ঘৰৰ বোৱাৰী হব লাগিব তাকে যদি কৰিব নোৱাৰে দেখিব মই আপোনাক কি কৰিম হয় দেই বোলে কথাত বতা পাই কথাত কপা খায় হে প্ৰভু মোৰ বাৰু কিহে পাইছিল এই কেঁচাই খাতিজনীৰ আগত হাত উৰি মাৰিবলৈ আপুনি বাৰু একে ভালে ভালে যাবনে অ গলো অ মইনা গলো মানে মই সন্ধিয়াকে যামেই যাম ককাইদেউ কৈছে যেতিয়া আমি আৰু তাৰ বিয়াৰ খবৰ নকৰাই হলো পিছে কমলৰ কাৰণে খোজ খবৰ কৰিবৰ হল ভাল কথাটো কৈছা বিয়াৰ কথা কলেই দেখোন সি গৰগৰাই উঠে জানো ক'ৰবাত নিজে ঠিক কৰি থৈছে নেকি ঠিক কৰি থৈছে মানে সিফালে চব ফি মানে ফিটিং কৰি থৈছে যেন পাইছো এইটো মাজতে কথা এটা কৈ নিদিবি দেই এনেকুৱা নাই মামি কমল দাই যে ধুনীয়া ধুনীয়া বিহু গীতবোৰ গাই সেইবোৰৰ কথা মই মানে মনত পেলোৱাচোন বিহু গীত আৰু কি বেছিভাগ গীততে পপ বহাগ চেনাই থাকক বা নাথাকক এটা নাম কিন্তু থাকেই নাম কি নাম কিয় মানে অঞ্জনা আকৌ অঞ্জনা শুনিছনে অঞ্জনা শুনিছনে অঞ্জনা আবেগরে নদী খাতুরি ফুরিছো মনে প্রাণে তোকে পাব বিচারিছো আবেগরে নদী খাতুরি ফুরিছো মনে প্রাণে তোকে পাব বিচারিছো যৌবন বলে দুদিনিয়া না থাকে সদাই পাখি মেলি উড়ি গুছি যায় জীবন বলে দুদিনিয়া না থাকে কদা পাখি মেলি উড়ি গুছি যায় শুনিছনে থাকে মরম নিদিবি দে তই যাকে তাকে পুরোই আছে কিমান মরম কিদরে বুঝা ভোপিয়া গমকেই না পাও সুমায়া
তুমি ইয়াত মো মানে এই যাব ওলাইছিলোঁ সরি দেরি হৈ গল তাকে নকয় কি কবা মই পুরা দেড় ঘন্টা সেই ভিড়ৰ মাজত তুমি আহিবা আহিবা বুলি ৰৈ আছো আৰু তুমি ইয়াত হাৰমনিয়াম লৈ সুৰ তুলি আছা স্যার গে বাবা কোন উঠিছে নাই নাই খংকে উঠিব মই তেনেকৈ ৰৈ থকা দেখি বাটৰ মানুহে ঘূৰি ঘূৰি চাইছিল মুখটো নিজকে একেবাৰে ভি আই পি যেনে লাগিছিল বাৰু বাৰু মোৰেই ভুল এতিয়া অন্তত আচল কথাটো কোৱা আচল কথা মানে কি তুমি বোলে দুমাহমান ঘৰলৈ যোৱা নাই তুমি কিয় এনেকুৱা কৰা কোৱাচোন বৰমাৰ কথাও তোমাৰ মনত নপৰে নপৰিব কিয় কিন্তু দুদিনমানৰ কাৰণে ঘৰলৈ গৈ কি লাভ এইবাৰ পৰীক্ষা শেষ হ'লেতো একেবাৰে যামগৈ তুমি গাঁওখন খুব ভাল পোৱা নহয় খুব ভাল লাগে পথাৰৰ ধান হালধীয়া সৰিয়হৰ ফুল ৰাতিপুৱা এজাক অচিনাকি চৰাই চিনাকি মাত সেইবিলাক এৰি চহৰৰ ধূলি ধোৱাৰ মাজত থাকিবলৈ মোৰ একেবাৰে মন নাই বহক বিহুৰাম অ বৰুৱাদেউ ভালে আছে বৌৱানীয়েকা আমাৰ কমল বাবা পঢ়া শুনা কেনেকুৱা চলিছে ৰবাহে বিহুৰাম তুমি দেখোন মোৰ আগত এখন প্ৰশ্ন কাকতহে দাঙি ধৰিলা এতিয়া কোৱা প্ৰথমে কোনটো প্ৰশ্নৰ উত্তৰ দিম বৌৱানীয়ে কোনো ধেমেলীয়া কথা কোৱাৰ ভাগটো এতিয়াও আছে মোৰ স্বভাৱটো সৰুৰ পৰাই ধেমেলীয়া যে কিন্তু বিহুৰাম এ তুমিতো মোৰ বাল্য বন্ধু এই বৰুৱাদেউটো বাদ দিব নোৱাৰা নে বাদ দিম কি কথা কয় বৰুৱাদেউ আমাৰতো এওঁ সদায় কৈ থাকো বোলো তেজ বুইছা তেজ নহয় নেকি আপোনাৰ গাতনো কোন মাংসৰ তেজ আছে সেই কথাটোতো মনত ৰাখিব লাগিব আপোনাৰ ককা মহেন্দ্ৰ বৰুৱা আপোনাৰ আজু ককা আনন্দ বৰুৱাৰ কথা কিন্তু আনে পাহৰিলেও এই বিহুৰামে নাপাহৰে এইটোতো সাংঘাতিক কথা কলাহে বিহুৰাম মোৰ ককা আজু ককাক মইহে দেখা নাই তেনেস্থলত কি কয় বৰুৱাদেউ আমি জানো শ্ৰীকৃষ্ণক দেখিছো ৰামচন্দ্ৰক দেখিছো কিন্তু তেওঁলোকৰ গুণ এতিয়াও জানো আমি গাই থকা নাই মানে তেলীয়া বুঢ়া মামাক একেবাৰে তেলত জুবুৰিয়াই পেলাইছে কত ভগৱান কত বিপদামোধৰ তেনে ক্ষেত্ৰত আপুনি মোক বাল্য বন্ধু বুলি একেলগে বহিবলৈ দিছে ইয়াত আপোনাৰ বংশৰ মহত্ব প্ৰকাশ পাইছে নহয় সেই বংশৰেই আপুনি গতিকে আপোনাক মই বৰুৱা বুলি কেনেকে মাতো বৰুৱাদেউ বাৰু বাৰু এতিয়া কোৱা ঘৰৰ খবৰ কি কি হ'ল থৰ লাগিলে যে কি আৰু ক'ব বৰুৱাদেউ ঘৰৰ কথা ক'লে চাৰেংকে কথা সামনত পৰি উচপ খাই উঠো জানেই নহয় আমাৰ এজনী ছোৱালী আছে মৰমতে আমি মুকুতা বুলি মাতো মনত আছে বহুদিন দেখাই নাই নহয় মই সেইটোতো কথা বৰুৱাদেউ বোলে লজ্জা নাৰী শিকৰ ভূষণ সেই কথাটো আমাৰ মুকুতাৰ ক্ষেত্ৰতো আখৰে আখৰে সত্য বুলি মই বুকুত হাত দি ক'ব পাৰোঁ বৰুৱাদেউ তেওঁ ক'লে হ'ল নৰেন্দ্ৰাই তিনিখন নতুন চিনেমাৰ চিডি আনিছে ঘৰতো আজিলৈকে টিভি এটাই গোটাই দিব নোৱাৰিলি এতিয়া চাবলৈ মাতিলে মই নাযাম নেকি চাওঁ গুচ এইবোৰ কথা ক'বলৈ লাজেই লাগে বৰুৱাদেউ নিজৰ ছোৱালী হ'ল বুলি তাইক গুণৰ কথাখিনিও নকম নে বৰুৱাদেউ নাই নাই নিজৰ ল'ৰা ছোৱালীৰ গুণৰ কথা আনৰ আগত ক'ব পৰাটো গৌৰৱৰ কথা হয় তুমি তাইৰ বিয়াৰ কাৰণে চিন্তা কৰিব নালাগে ইমান গুণী ছোৱালী বেছিদিন তোমাৰ ঘৰত সোমাই নাথাকে চাই থাকিবা আপুনি দয়া কৰিলে আমাৰ মুকুতাৰ ভাগ্য হীৰাৰ দৰে জিলিকিব বৰুৱাদেউ মই দয়া কৰিলে মানে অ' তুমি নিশ্চয় মোক বিয়াত সহায় কৰাৰ কথা কৈছা হে কৰিম কৰিম তুমি প্ৰথমতে ল'ৰা এটা চোৱাচোন গালো বালো চব খোলা গতি তাল হ'ল তাৰমানে ঘৰলৈ গৈ সেই কেঁচাখিনি দিনে আকৌ পতা গতি তহঁতে নভবা নিচিন্তা কৰি এইবোৰ কাম কিয় কৰ যিটো মানুহে কামৰ নামত বাপেকৰ সকলো সম্পত্তি বেছি শেষ কৰিলে সেইটো মানুহে তোক
কিহর চাকরিটা দিব নহয় ভরালিয়া দেখুন কৈছিল কি কৈছিল গৃহমন্ত্রীর লগত তার বড় ভাল টকা এহাজার দিলে তোক সিপাহী চাকরি সুমাই দিব নহয় মন্ত্রীর কথা কোয়া নাই কোনোবা সাহেব এজনের কথা কৈছিল পরেদি মই এটা কি করব হব যা মই তাক লগ পালে কথাটো সুধিম ঠিক আছে হেৰি শুনিছেনে আমার মাজনী কাইলে ঘরলে আহিব নহয় কথাটো ককাইদেউক কৈছে নে নাই নহলে আকৌ লঙ্কা কাণ্ড হব এ সেইবোৰ একো নহয় দিয়া এতিয়া তার ঘরতে কি কাণ্ড চলিছে এইটো হে মোৰ সাবলে মন গৈছে কানাই ও কানাই কানাই কি হল মামা তোমাৰ কি আছে ও মুমোটাও কি থাকিব সুম মানে চুলি চুলি আছে খালি চুলি হে আছে মগজ বুলি কোনো বস্তু নাই তোক মই মাগুৰ মাছৰ কথা কৈছিলে নাই এইসোপা তই কি আনিলি হে শিঙৰা কাৱৈ গেট গেটি মাজনীয়ে মাগুৰ মাছ ভাল পায় বুলি তই জাননে নাজান জানো তিনিটাকে পুখুৰী খিচিলো কিন্তু মা মানে মাগুৰৰ নাম গোন্ধেই নাই সিহঁতে বায়েক আহিব বুলি নাজানে হবলা হব দিয়ক বাগানৰ বজাৰৰ পৰা ৰৌ মাছ আনি থৈছো নহয় এনে ৰৌ মাছটো আনি থৈছে এওঁ ছোৱালীজনী আহি এতিয়া চালানী মাছে ভাত খাব মই যাওঁ তুমি আকৌ কলৈ যাম মানে মামা আমাৰ হীৰাহঁতক মই কৈ থৈ আহোঁগৈ মুঠৰ ওপৰত মোক মাগুৰ মাছ লাগিবই কি আচৰিত হেৰ হীৰা এই মাত্ৰ মই তোৰ নাম লৈছিলোহে ক'ৰ পৰা আহিলি হেৰ এয়া কি এয়া মানে দেউতা আপোনাৰ কাঠনি বাৰীখনৰ গাতে লাগি থকা হলাটো লাহনী এখন লৈ সিঁচিছিলোঁ তাকে এতিয়া বুজিলি নহয় বাইদেউ আহিব বুলি হোলাৰ মাগুৰ মাছেও গম পাইছে তই খালি বাছৰ সময়টো নাপাহৰিবি বাছত যাবা কিয় যাবাহে মইতো কাইলৈ ঘৰলৈ যাম মোৰ স্কুটাৰখন আছে যেতিয়া নালাগে দেই কৰবাত গাঁৱৰ মানুহে দেখক তুমি মোক ইমান মূৰ্খ বুলি ভাবিছা নেকি মই সব ঠিক কৰি থৈছো তথাপি যদি তুমি মোৰ লগত নোযোৱা মই ঘৰলৈ নাযাওঁ হব হব দিয়া মই তোমাৰ লগতে যাম কেতিয়া যাবা হাপে খুট মারিলে বেজেহে জারিব কোনোবাই ভাঙিলে কোনোবাই তরিব হাপে খুট মারিলে বেজেহে জারিব কোনোবাই ভাঙিলে কোনোবাই তরিব তয়ু বুলে খসাই মুলে করি আসখন তোকে আনিম বুলি ভাবু মনত কি যে রং তয়ু বুলে খসাই মুলে করি আসখন তোকে আনিম বুলি ভাবু মনত কি যে রং আনিব পৰালে কিয় জাননে ঐ আমাৰ পিতাই যে অভং ঐ আমাৰ পিতাই যে অভং তে হাতি কোনেনো ভৰাব অবুজনক বুজাই কোনেনো মৰিব গুৰুকাতে হাতি কোনেনো ভৰাব অবুজনক বুজাই কোনেনো মৰিব নমৰে বোলে কাছৰ মঙ এৰালে চলং তোৰে ঘৰৰ লগত বোলে নকৰে তেও খং নমৰে বোলে কাছৰ মঙ এৰালে চলং তোৰে ঘৰৰ লগত বোলে নকৰে তেও খং কোনেও নুবুজা
কিয় জাননে ও আমার পিতাই যে অভং কই আমার পিতাই যে অভং হাপে খুদ মারিলে বেজেহে জারিব কোনোবাই ভাঙিলে কোনোবাই তরিব তয়ু বোলে সঁচাই মোলে কৰি আছ খং তোকে আনিম বুলি ভাবো মনত কি যে ৰং তয়ু বোলে সঁচাই মোলে কৰি আছ খং তোকে আনিম বুলি ভাবো মনত কি যে ৰং আনিব পৰা নাই কিয় জাননে ও আমার পিতাই যে অভং কই আমার পিতাই যে অভং পিতাই যে অভং ও আমার পিতাই যে অভং কি হল মানে নামা কিন্তু কেলে তুমিয়ে দেখুন গাঁৱৰ মানুহে দেখিব বুলি ভয় দেখুৱাইছিলা গতিকে নামা এইখিনিৰ পৰা তুমি বাছত যাবা মই আহোঁ আৰু এটা কথা মই যে আজি ঘৰলৈ আহিছো সেই কথা কিন্তু তুমি এতিয়াও নাজানা বুজিছাটো বুজিছো বুজিছো দিয়া মই কিবা সৰু ছোৱালী হৈ আছো নেকি হৈ নাথাকিলা বাবে এইটো মুস্কিলটো হ'ল নহ'লে জানো তোমাক মই এনেদৰে অকলে এৰি থৈ যাওঁ সেইটো তুমি ঠিকেই কৈছা কিন্তু এটা কথা তুমিও জানো ভাবি চোৱা নাই মই সৰু হৈ থকা হ'লে জানো তুমি মোক স্কুটাৰত আনিবলৈ জোৰ কৰিলাহেঁতেন কিয় তয়ো আহিলি নেকি ময়ো আহিলো নেকি মানে খুড়ী আৰু কোনোবা অহাৰ কথা আছে নেকি তাৰমানে আমাৰ মাজনী তোৰ লগত অহা নাই নেকি তোমাৰ মাজনী আমাক কিবা ক'লেহে আহিছেও ক'লে আহিব পায় ককাইদেউটো মোক সকীয়াই থৈ গৈছিল বাহিৰে বাহিৰে তহঁতৰ ঘৰলৈ লৈ যাব বুলি তাতে আজি আমাৰ ভাতৰো নিমন্ত্ৰণ ভাতৰ নিমন্ত্ৰণ দুদিনৰ কাৰণে তেওঁ ঘৰলৈ অহা কথাটো দেখিছো দেউতাহঁতে একেবাৰে উৎসৱ পতা দি পাতিছে কিয় তোৰ হিংসা লাগিছে নেকি তই চিন্তা নকৰিবি তোৰ পৰীক্ষাটো শেষ হোৱালৈহে আমি বাট চাই আছো কিয় ইহ সি যেনিবা একো বুজাহে নাই আমি সকলো গম পাইছো বুজিছ গম পাইছা এইবোৰ কথা লুকুৱাই থোৱা বস্তু নহয় নহয় ৰক্ষা তেওঁ কথাটো মই নোকোৱাকৈ হ'ব যেন পাইছো নাই নাই বৰ্তা মই কিন্তু খাব নোৱাৰো দেই সেয়া কি হ'ল চোৱা মই সেইকাৰণে কৈছিলো যে তুমি মিছাতে একো বনাবলৈ যাব নালাগে এতিয়া কি হ'ল চোৱা তাইতো একোকে নাখালে তাৰমানে আপুনি ক'ব বিচাৰিছে যে মই পিঠা পনা একো বনাবই নাজানো নাই নাই তেনেকৈ মই কেতিয়া ক'লো এতিয়া এই মাত্ৰ কোৱা নাই জানো মাজনী কৈছে কৈছে কৈছেতো মই নিজে শুনিছো মাজনী মই তেনেকে কৈছো বৰমা বৰ্তাই মানে কথাটো ঠিক তেনেকৈ কোৱা নাই নহয় কি বুজিছো কি হ'ল মোলৈ তেনেকৈ কিয় চাইছা মই কিন্তু একো দিয়া নাই দেই মইতো জানোৱেই আপুনি এই ঘোচ ঘাচ খুৱাই কিমান পালি অ আকৰি 500 টকা মান উলিয়াব নোৱাৰিলি মইতো এবছৰ আগতে তাইৰ বিয়া পাতি দিলো হয় ল'ৰাও ওলাইছিল তোৰ দেউতাৰেহে ক'লে এতিয়া কিয় বিয়া পাতি দিব লাগে বুলি ঠিকেইতো কৈছে নহয় মানে অন্ততঃ বিএটো পাছ কৰি লওক অৱশ্যে সেইটো হয় কিন্তু এইবাৰ মই কাৰো কথা নুশুনো তাইৰ এইফালে বিএ পৰীক্ষা শেষ হ'ব আৰু সেইফালে মই বিয়া পাতি দিম তয়ে তাক কথাটো সুধিবিচোন কি সুধিম বৰমা কিয় আমাৰ কানায়ে যে কৈছে অঞ্জনা নে কি তেওঁৰ কথা
নিৰিবিলি হা অ বৰমা মই বুদ্ধি কৰি কথাটো উলিয়াম বাৰু এতিয়া বাহিৰত বহি বহি হাউচ হাউচকে হুমুনিয়া কাঢ়ি থাকিব নালাগে মই কৈ দিছো একা লগৰ বন্ধু এজনকে সাধাৰণ কথাটো কবলৈ ভয় লাগেনে এ ভয়ৰ কথা দিয়াচোন ও এলা পচা মানুহ নহয় নহয় যদি কিবা কথাত না বুলি কৈ দিয়ে এবোৰ কথা এতিয়া মোৰ আগত কলে মই কিন্তু সুধাই নেৰিম দে মই কৈ দিছো একা হাজৰিকা ছোৱালীতকে মোৰ ছোৱালী কিহত কম দুই ঘৰৰ মাজত যদি কিবা ঠিক হৈছে কি ডাঙৰ কথাটো হলো এইটো তুমি কি কথা কলাহে মই না কিনো মিছা কথাটো কলো মই কিনো মিছা কথাটো কলো আঙুঠি পিন্ধাৰ পিছতো জানো বিয়া নাভাগে অঞ্জনা অঞ্জনা কোন তুমি মোক সুধিছা বৰমাই কৈছে তোমাৰ অঞ্জনাৰ লগত কিবা আছে এইবোৰ কথা বাৰু মাহঁতক কোনে কয় কোনে কব আৰু ময়ে কৈছো কিয় তুমি দেখোন গায়ে থাকা অঞ্জনা অঞ্জনা তই মানুহ মাৰিবি দে মই যাক ভাল পাওঁ তেওঁৰ নাম অঞ্জনা বুলি মই কৈছো নেকি অঞ্জনা নহয় তেনেহলে তেওঁৰ নামটো নাম কম কম ৰ আচলতে এইবিলাক কথা কোৱাৰ এটা সময় আছে বুজিছ সময় সঠিক নহলে লৰা লৰিকে কথা কৈ লাভতকৈ লোকচানৰ মুখে দেখিব লগা হয় বুজিছ কানহাই নোখোৱাকৈ থকাটো এই ভাল লৈ জানা খাই এষাৰ ঐ খাই এষাৰ কথা শুনাতকৈ ভোকত নোখোৱাকৈ থকাটোৱেই ভাল ঐ জানা খাই এষাৰ কথা শুনাতকৈ কৈ মৰম নোপোৱাকৈ থকাটোৱেই ভাল ঐ জানা পাই হেৰুৱাই দিয়াতকৈ ভোকত নোখোৱাকৈ থকাটোৱেই ভাল ঐ জানা ঐ অঞ্জনা অঞ্জনা ঐ ভুল মোৰ কতে হল নকলি তই বুকুতে লৈ একো ৰাজুই জীয়াই আছো মই বুকুতে লৈ একো ৰাজুই জীয়াই আছো বেছি নকৰা তুই ভাল ঐ জানা নিৰাশাত কান্দি থকাতকৈ ঐ কাৰো কাষলৈ নহা তুই ভাল ঐ জানা পাছত অকলে ৰোৱাতকৈ
বেশি নকৰা তুমি ভাল লৈ জানা নিৰাশা কান্দি থকা তুই কাৰো চাপলৈ নহা তুমি ভাল লৈ জানা পাছত কৰে ৰোৱাটো বুকুতে লৈ সদায় ৰাতি উজাগৰে বহি থাকো মই কৈ দিয়া চিঠিবোৰ পঢ়ি থাকো সপোন বেছি নেদেখা তুই ভাল ঐ জানা পৃথকত হেৰাই যোৱাতকৈ ঐ মন পুৰিব নিদিয়া তুই ভাল ঐ জানা পাখি ভাঙি পৰি মৰাতকৈ ঐ সপোন বেছি নেদেখা তুই ভাল ঐ জানা পৃথকত হেৰাই যোৱাতকৈ বনি দিয়া তুই ভাল লৈ জানা পাখি ভাঙি পৰি মৰাতো মোৰ মন বুজি কে নাপালি তই নোৱাৰো থাকিব জীয়াই অকলে যে মই নোৱাৰো থাকিব জীয়াই অকলে যে নোখোৱাকৈ থকা তুই ভাল ঐ জানা খাই এষাৰ কথা শুনাতকৈ লগ নাপাওঁ মানে একেখন ঠাইতে থাকো যেতিয়া মাজে মাজে তাইৰ খবৰ লোৱাটো তোৰ কৰ্তব্য চাবলৈ কি হ'ল তোকতো মই কোনো অচিনাকি ছোৱালীৰ খবৰ ল'বলৈ কোৱা নাই সৰুৰে পৰা একেলগে ডাঙৰ হোৱা ছোৱালীজনীলৈ তোৰ ইমান লাজ নে নাই লাজ কিয় কৰিম তেন্তে তোক মই কি ডাঙৰ কামটো কৰিবলৈ কৈছো মাজে মাজে খা খবৰ এটা ল'বলৈও তোৰ সময় নাই আজি তই থাকোঁতে তাই অকলে অকলে বাছত আহিল কথাটো যেন ভাল হোৱা নাই তই এটা কাম কৰিবি কাইলৈ তাইকো লগত লৈ যাবি দেউতাৰে সুধিবলৈ কোৱাৰ কাৰণেহে মই কথাটো উলিয়ালো এতিয়া কমলৰ কথা জনাৰ পিছত আৰু তেওঁৰ কথা তেওঁৰ আকৌ কি কথা কিয় তই জনাই নাই হবলা ককাইদেউৰে যে ইমান আশা কৰিছিল যে দুইখন ঘৰৰ মাজত এটা সম্বন্ধ হ'ব এতিয়া অঞ্জনা নে কি সেইজনী কথা জনাৰ পিছত আৰু অ' সেইকাৰণে তহঁতি হবলৈ ধৰিয়ে লৈছ যে মোৰো কাৰোবাৰ লগত নাই নাই আমিতো জানিলোৱে নহয় যে তোৰ তেনেকুৱা একো নাই এতিয়া আমিও অন্য কথা চিন্তা কৰিব পাৰিম অন্য চিন্তা অন্য চিন্তা কৰিব কিয় কিয় মানে বাৰু কমল দা সঁচা কথাটো কোৱাত তোমাৰ আপত্তিটো কিহৰ আপত্তি নাই অ' আচলতে কি জান কানাই প্ৰথমতে ভাবিছিলো কথাটো গম পালে আমাৰ দুইখন ঘৰৰ মাজত বা কেনেকৈ লয় আহা এতিয়াতো মানে গম পালাই মামাই কিন্তু মানে বোৱাৰী আনো বুলি ঠেং দাঙি আছে ক'ব লাগিব ৰ প্ৰথমতে পৰীক্ষাটো দি লওঁ চাবা কিন্তু দেই তুমি এনেকে ভবা গুণা কৈ থাকোঁতেই তোমাৰ অঞ্জনা কোনোবাই থপিয়াই লৈ গুচি যাব নোৱাৰে মোৰ অঞ্জনাক মোৰ পৰা কোনেও থপিয়াই কাঢ়ি নিব নোৱাৰে কাৰণ তেওঁক মই বান্ধি থৈছোঁ
মোৰ মৰমৰ শিকলিৰে। নাও মেলি দিলো মাঝ সাগরর কোবাল সুতত নাও হেরুয়ালো জীবন নামর সাগর খনি নাও মেলি দিলো মাঝ সাগরর কোবাল সুতত নাও হেরুয়ালো ও মই সাগর সাঁতুরি কোনো পার না পালো কেনে কইনো তোমার মরম পাহরি থাকো কেনে কইনো তোমার মরম পাহরি থাকো দিন যায় আজি রাতি না যায় কি যে করু মই কি যে করু মই মোর হৃদয়র মরম বুরে নু বুঝিলা দিন যায় আজি রাতি না যায় কি যে করু সাহর সেসা মাসর কেসা খাব নুয়ারি কেসা খাব নুয়ারি যাকে তাকে হিয়ার মরম দিব নুয়ারি সাহর সেসা মাসর কেসা খাব নুয়ারি যাকে তাকে হিয়ার মরম দিব নুয়ারি ও মই তোমাক বিচারি খালুহা বাথুরি জুরুলা করিলা হিয়া তানিয়া জুরি জুরুলা করিলা হিয়া তানিয়া জুরি
মই ইমান দিনে কি কৈ আছিলো আৰু আজি কি হ'ল? মোৰ চকুৰা কাটি হাজৰিকাৰ জীয়েকক বৰুৱাৰ পুতেকে মটৰ বাইকৰ পিছত বহুৱাই লৈ চি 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 এই সাধাৰণ কথাটোকে ক'ব নোৱাৰিলে বৰমতাটো ওলাইছে। অ' তুমি কথাবোৰ বুজাচোন মইনামতি, আমাৰ ছোৱালীজনীৰ লগত হাজৰিকা ছোৱালীজনী তুলনা নকৰিবাচোন। মই কিহৰ তুলনাটো কৰিবলৈ যাম? বাপেকটো হয় নিজৰ ছোৱালীজনী সুখত থকাটো নিবিচাৰে? কেনেকুৱা বাপেক অ মোৰ গোসাঁই! নালাগে নালাগে, আজিৰ পৰা এইটো কাম মই হাতত ললো, যি কৰিব লগা আছে মই কৰিম। এ তুমি কি কৰিবলৈ বিচাৰিছা মইনামতি? মই কি কৰিব পাৰো চাই থাক। তোক কিবা সুধিলেহে উত্তৰ দিবি, তাকো হাঁ বা নাত। আৰু খবৰদাৰ, বেছি জনাটো দেখুৱাবলৈ গৈ এইবোৰ চিনেমা টিনেমাৰ কথা কলে তই দেখিবি কিন্তু। হব দে, কিনো একেবোৰ কথাকে পেৰি আছ? পেৰি থকা নাই, মনতহে পেলাই দিছো, পাহৰিলে চাবি কিন্তু। বাপেৰ ওপৰত উঠি থকা খংটো তোৰ ওপৰতে জাৰিম একা। ঔ আজিনো পূবৰ বেলি পশ্চিমত ওলাল কেনেকৈ? মই আকৌ আপোনাৰ ঘৰৰ মানুহজনক সুধিম বুলিহে ভাবিছিলো, ভৰালিনীয়েনো আমাক কিয় ইমান বেয়া পায়? এওঁকটো ফ্ৰক পিন্ধোতে দেখা, বৰ এজনী হোলা পায়। সেই কথাটোকে আকৌ এই বাপেকে বুজিয়েই নাপায়। এতিয়া আপুনিয়ে কওকচোন, ঘৰত গাভৰু ছোৱালী এজনী থকা মানে সংসাৰৰ চিন্তা বা নহয় জানো? ইফালে মানুহতে আকৌ উঠোতে বহোতে কেৱল আপোনাৰে কথা। মোৰ কথা? ইয়ালে আহিয়ে থাকে নহয়, সদায় কৈয়ে থাকে বোলে আমাৰ মুকুতাক নি সেইগৰাকী দেৱীক দৰ্শন কৰা আনিবাহে। ভৰালিৰো যে আৰু কথা, মুকুতা দেউতাৰ আগ গৈ কবাগৈ, এইবোৰ কথা যাতে আন মানুহৰ আগত নকয়, মানুহে মুখে হাঁহিব। নহয় দেই, সেইটো কথাত মই কিন্তু তেখেতৰ লগতে একমত। আমাৰ এজনীক দেখিছে নহয়, অনাৰ পৰা কেনেকৈ ওপৰলৈ মুখে নতুলে। ঘৰত কিন্তু এইও আপোনাৰ কথা এনেকেই কয়। হয়নে মুকুতা, মোৰ কথানো তুমি কি কোৱা, ময়ো শুনিছো। সেয়া দেখিলেই নহয়, হেৰ বৰমাৰলৈ ইমানকে লক্ষ্য কৰি থাকিব নালাগে। আপোনাক দেখিলেই বোলে তাই বাগানৰ পূজাত দেখা দুৰ্গা গোসাঁনীৰ মুখখনলৈহে মনত পৰে। এই বোলে আপোনাক দেখিলে ভৰিকেইটা চুই সেৱা এটা কৰিবলৈ মন যায়। মাৰো যে কি কথা আৰু। ই হয় হয়, এতিয়া মোৰহে দুখটো হ'ল, ঘৰত তই তেনেকে কৈ নাথাক। এতিয়া কি চাই আছ? চাওঁ কি কৰা, উঠা কুশলে থাকাই। মইতো তাকে কৈছো, এতিয়া মোৰ ছোৱালীজনীয়ে বিহুৱে সংক্ৰান্তিয়ে আপোনাক সেৱা এটা কৰিলে, আপুনি কি কৰিব? মই কি কৰিম মানে, সৰুৱে ডাঙৰক সেৱা কৰিলে মানুহে কি কৰে? সেইটোৱেইতো কথা, কিন্তু তাকে নকৰি বৌৰাণী বাৰু আপোনাৰ ছোৱালীটিৰ কথা তেনেকে ক'ব লাগেনে? নবৌৱে কি ক'লে মাজনীৰ কথা? এইবোৰ কথা বাৰে বাৰেনো কিয় কয় হাজৰিকা? তেখেতে তেনেকে ক'লে বাৰু, সেই বুলিনো আমি বিশ্বাস কৰিম নে? এই মাজনী এতিয়া চহৰত পঢ়া শুনা কৰা ছোৱালী, দুই এটা নীতি নিয়ম নাজানিবও তো পায়, কি হ'ল? আচলতে বৰাদেউ মানুহটো ভাল হলেও ভিতৰি ভিতৰি কিন্তু তেখেতৰ বংশক লৈ গপ এটা আছে। এই যে আপুনি আমাৰ পঞ্চায়তৰ সভাপতি, সেই পদটো বাৰু আপোনাক কোনে দিলে? আজি এইবোৰ তুমি কি কথা উলিয়াইছা হে বিহুৰাম, সকলোৱে জানে, গোটেই মুখা ৰাইজে বিচৰাৰ বাবেহে মই। সেইটোতো আমিও জানো, কিন্তু সেই কথাটো যে আপোনাৰ বন্ধুৱে স্বীকাৰ নকৰে। মইতো জানোৱেই বৰমাহঁতে মোক তোমাতকৈ বেছি ভাল পায়, তলে তলে যে তেওঁলোকৰ মোকে বোৱাৰী কৰাৰ মন, মইতো সেইটোও জানো। বৰ বেছি ফুটনি কৰিব নালাগে, তুমি তেওঁলোকৰ বোৱাৰী হ'ব পাৰিবা নে নোৱাৰিবা সেইটো মোৰ ওপৰতে নিৰ্ভৰ কৰে। হ'ব হ'ব দিয়া, মোক বাদ দি যে কাকো ভাল পাব নোৱাৰা মই ভালকে জানো। তুমি কিন্তু মিছাতে অঞ্জনাৰ কথা উলিয়াই বৰমাহঁতক বৰ দুখ দিছা। মই কি ভাবিছোঁ জানা নিৰিবিলি, আমাৰ দুইখন ঘৰৰ মাজত যিটো সম্বন্ধ আছে, তাৰ পাছত তোমাৰ আৰু মোৰ বিয়া হ'লে চবৰ ভাৱটো কি হ'ব জানা? যে কিনো বৰ ডাঙৰ কথাটো হ'ল, আমিতো আগতে জানোৱেই, কিন্তু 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 এতিয়া তেওঁলোকক আমি এটা ৰহস্যৰ মাজলৈ ঠেলি দিছোঁ। সেই অঞ্জনা কোন, কোন ছোৱালী তেওঁ? আৰু যেতিয়া গম পাব যে
তেওঁলোকৰ সেই মৰমৰ ছোৱালীজনী মোৰ কল্পনা ৰঞ্জনা তেতিয়া তেতিয়া তেওঁলোকৰ মৰম আৰু দুগুণ নহ'ব জানো এয়ে অকণমান ৰচোন পৰীক্ষাটো শেষ হ'ল আৰু বেছি দিনটো নাই যিমান দিনে নাথাকক তেখেতসকলে যদি বিচাৰে মই মোৰ ছোৱালীৰ বিয়া পাতিম ঠিক আছে বাৰু কিন্তু ককাইদেউ কথাটো ক'লে জানো কিয় তাই মোৰ ছোৱালী তাইৰ বিয়া পাতো নাপাতো সেইটো মোৰহে কথা মই আনক সুধিবলৈ কিয় যাম চি যিটো মানুহে সকলোৰে আগত মোক ভায়েকতকৈ আপোন বন্ধু বুলি কৈছিল হে একেটা মানুহেই আন মানুহৰ আগত মোক বংশৰ কথা কৈ ঠাট্টা কৰে আপুনি তাৰ মানে তুমি জানো বিশ্বাস কৰিবা সুমিত্ৰা যে বিনন্দ বৰুৱাই সেই বিহুৰাম ভৰালীৰ নিচিনা এটা মানুহৰ আগত মোৰ কথা এনেকৈ কৈ মোক ইতিহিন কৰিব পাৰে বিহুৰামে মোক নিজেই কৈছিল সেইটো আমি জানো কিন্তু আপোনাৰ বন্ধুৱে যে সেই কথাটো স্বীকাৰ নকৰে বুলি আপুনি জানো জানে তুমি কি ক'ব খুজিছা ক'বলৈ মোৰ লাজেই লাগে আপুনিতো তেখেতৰ বন্ধু সেইবোৰ কথা বাদ দি আচল কথাটো নোকোৱা কেলে তেখেতে ক'লে হোৱা হে ভৰালী মই নহওঁ বুলি নকলে জানো আনন্দ সভাপতি হ'ব পাৰে আৰু সিহঁতিয়ালৈ উফৰি অহা মানুহে বানত ঘৰ বাৰী হেৰুৱাই আহিছে এই মোৰ ককাই সিহঁতৰ কাৰোবাক আশ্ৰয় নিদিয়া হ'লে সি এইদৰে ঘৰ বাৰীলৈ ডপ ডপাই থাকিব পাৰে জানো এইবোৰ কথাও নধৰিলোহেঁতেন কিন্তু সি আৰু কি কৈছে জানা বংশৰ ফালৰ পৰাও বোলে সিহঁতৰ লগত আমি ফেৰ মাৰিব নোৱাৰো কিন্তু সেইবোৰ কথাটো আপোনাক ভৰালীয়ে কৈছিল আপুনি দেখোন জানে বিহুৰামৰ আগত মই তেওঁক তোমাতকৈ ভালকৈ জানো তেওঁৰ কথাও মই বিশ্বাস নকৰিলোহেঁতেন আজি যেতিয়া পঞ্চায়তৰ কামত মই তাৰ তালৈ গৈছিলো এইটো কেনেকুৱা কথাও আনন্দী হঠাৎ যে তোৰ সভাপতিৰ পদটো এৰিবৰ মন গ'ল হঠাৎ নহয় বহুত ভাবি চিন্তিহে মই থিৰাং কৰিছো নিজৰ সময় খৰচ কৰি কাম কৰিম আৰু মানুহে মোৰ বদনাম কৰিবলৈ নেৰে তাৰপিছত এইটো অৱশ্যে তই ক'ব পাৰ কিন্তু মই তোক তেতিয়াই কৈছিলো যে এইবোৰ কাম কৰিলে অলপ অচৰ বদনাম ওলাবই কিন্তু বিনা কাৰণত মই কিয় কথা শুনিম মোৰ কি গৰজ পৰিছিলে যে গাঁওখনৰ কাৰণে ইমান চিন্তা কৰিবলৈ কি কলি ঠিক বানপানীত ঘৰ মাটি জাহ নোযোৱাহেঁতেনতো তহঁতি ইয়ালৈ উঠি নাহ তহঁত আচলতে এই কি বুলি কয় এই মাজনীৰ বাহিৰেতো তহঁতি চব বহিৰাগত হে হ'ব দে কোনো নোলালে এইবাৰ সভাপতি ময়েই হ'ম প্ৰেমকান্ত মোৰ লগত আকৌ কোনোবাই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ নোলায়তো নাই নাই বৰুৱা দেউতা আপোনাৰ লগত আৰু কোনোবা ফেৰ মাৰিবলৈ যাবনে আজি সুযোগটো পাই সি মোক ভগনীয়া বুলি মনত পেলাই দিবলৈ নাপাহৰিলে বুজিছা সুমিত্ৰা ময়ো দেখুৱাই দিম মইনা মৌজাৰ বিখ্যাত বৰুৱা বংশৰ মানুহে বুজিব পাৰিব যে মোৰ ককাৰ নিচিনাকৈ মই এইখন গাঁৱলৈ ভগনীয়া হৈ অহা নাছিলো এইবোৰ কি কথা ক'বলৈ আহিছে ভৰালী আনন্দীয়ে মোক নোসোধাকৈ তাইৰ বিয়া ঠিক কৰিব সেই কথাটোত আচৰিত হৈহে মই ইয়ালৈ আহিছো বৰ ধনী মানুহ যেন পাইছো যিখনে গাড়ী লৈ আহিছে মই কৈছো শুনক এতিয়া এইবোৰ কথা উলিয়াই একো লাভ নহয় কানাই মই জানো দাইটি লাভটো হবই নোৱাৰে কিন্তু লোকচানটো হব মাজনী বাইদেউৰ অন্তৰত দুখ দি আপুনি কি লাভৰ কথা ভাবিছে মই মনে মনে নাথাকো দাইটি মামা আৰু তোমাৰ মাজত কোনে কাঁইটীয়া জেঙৰ জেওৰা দিছে মই তাক উভালি বাহিৰ কৰিমেই তুমি চাই থাকিবা মানুহ ইমান অধপতনে যাব পাৰেনে এনে খাই পাত ফলা মানুহ আগতে দেখা নাই তেওঁ
বোলে যা জহতে হাকে সেন্দুর তাকে পাতে ভকুরা এন্দুর। ৰবাহে বিহুৰাম, তুমি ভবাৰ দৰে এইবোৰ কথা শুনি মোৰ আৰু আজি দুখ লগা নাই। মানে? মানে মই সেইদিনাই সেই মানুহৰ লগত সম্পৰ্ক নাৰাখো বুলি ঠিক কৰিছিলো যিদিনা গাঁও পঞ্চায়তৰ নিৰ্বাচনত মোৰ বিৰুদ্ধে মনোনয়ন পত্ৰ দাখিল কৰিছিল। কিন্তু বিহুৰাম কক বৰুৱালেও, কিন্তু মোৰ নামো বিনন্দ বৰুৱা। আনন্দীৰ জীয়েকৰ বিয়াৰ ৰভাৰ লাইটৰ পোহৰত মোৰ ঘৰখন অন্ধকাৰ যেন লাগিবলৈ নিদিওঁ, বুজিছা? মই ঠিক নুবুজিলো বৰুৱালেও। একেদিনাই ময়ো মোৰ ল'ৰাৰ বিয়া পাতিম। হঠাতে যে এইবোৰ কি হৈ গ'ল! তুমি অকণমান মনে মনে থাকিব নোৱাৰানে? আপুনি আকাশ পাতাল চিন্তা কৰি থাকক, ময়ো বাৰু মনে মনে বহি থাকোঁ। কিন্তু আমাৰ ল'ৰাটোৰ জীৱনটো যে দুদিন পাছত তাৰ পৰীক্ষা শেষ হ'ব। ঘৰলৈ আহি যেতিয়া সি এইবোৰ কথা গম পাব তেতিয়া তাক তাক যি ক'ব লগা আছে মই ক'ম। আমিতো একো কৰা নাই, কিন্তু আনন্দীয়ে মোৰ বিৰুদ্ধে আন মানুহৰ আগত যিবোৰ কথা কৈ ফুৰিছে। আন মানুহৰ আগত? কাৰ আগত কৈছে মামা? সবেই জানে, মাত্ৰ মোৰ আগত ক'বলৈ সাহস কৰা নাই। কিন্তু ভৰালী মোৰ বাল্য বন্ধু, মানে বিহুৰাম, ৰঙা থৈ গাল দুখনি দেহাই দেখি বৰ দিনে ধৰি, দেখি বৰ দিনে ধৰি একোৱেই ভাল লগা হ'ল। লাহি কৈ ককালটি দেহাই আছিল ঘামে বিৰিঙি, আছিল ঘামে বিৰিঙি টোপনি মোৰ কাঢ়ি লৈ গ'ল। ৰঙা কৈ গাল দুখনি দেহাই দেখি বৰ দিনে ধৰি, দেখি বৰ দিনে ধৰি একোৱেই ভাল নলগা হ'ল। লাহি কৈ ককালটি দেহাই আছিল ঘামে বিৰিঙি, আছিল ঘামে মাজতে যেন খাবতি হেলোম ওই মাজনী মনৰ কথা কও। অচিনাকি
যৌবনে জিকুরা জুই দেহাও বুকুর মাজতে জলে বুকুর মাজতে জলে জুই কি জপিয়াব লাগে মরমবুরে নেকুয়াই দেহাও গলালেও নগলে গলালেও নগলে ভাঙিলেও জানো সাভাগে মাজতে যেন তোমাক আঁকি থম ওই মাজনি তারে পরখম কানাই তো কেতিয়া আহিলি কানাই তো কিয় এনেকুৱা কৰিছ কি হৈছে তোৰ হব আৰু কিটো তোমাৰ পৰীক্ষা শেষ হল নহয় সেইকাৰণে মই নিবলৈ আহিছো তই মোৰ পৰা কিবা লুকুৱাইছ কানাই তই মোক ক'ব লাগিব কি হৈছে নিৰিবিলে মোক নজনাকৈ ইমান লৰালৰিকৈ ঘৰলৈ উভতি গ'ল কিয় আৰু আনন্দী দাইটি ইয়ালে আহিও মোৰ এটা খবৰ নললি কিয় সঁচা কথা ককা নাই এইবোৰ কি হৈছে তুমি ঘৰলৈ বোলা কমলা দেৰি কৰিলে হয়তো বোলা কানাই বিয়া মোৰ বিয়া কিন্তু হঠাতে ইমান লৰালৰিকৈ সেইবোৰ কথা তই মোক নুসুধিবি যি কৰিছে দেউতাৰে ঠিকেই কৰিছে আৰু বৰ্তা বৰমা তেওঁলোকেও একো কোৱা নাই বৰমাইটো কৈছিল মোক নুসুধাকৈ বিয়াৰ কথা একোৱেই নোলায় বুলি তোৰ ক'ত বিয়া হ'ব কাৰ লগত হ'ব সেই কথাত বৰদেউতা বৰমাই আৰু কোনো ধৰণৰ মতামত নিদিয়ে তই মোক দোষ দিছ নেকি তই কোৱাৰ দৰে গাঁও পঞ্চায়তৰ এটা সাধাৰণ সভাপতি পদৰ বাবে মই মোৰ বন্ধুৰ লগত সম্বন্ধ ছেদ কৰিম তেনেহলে এই সামান্য পত্ৰৰ বাবে আপুনি আনন্দী দাইটিৰ বিষয়ে থিয় দিছে কিয় সকলো কথা নজনাকৈ তই দেউতাৰক দোষ নিদিবি কমল তেতিয়াহ'লে তহঁতে মোক সকলো কথা নকওঁ কিয় তুমি মোৰ মতে কামনে কাম কৰাচোন তাৰপিছত চোৱা কিন্তু তইতো কৈছিলি দেউতাহঁতৰ বন্ধুত্বৰ মাজতে আহা কৈছোতো এতিয়া মানে খমনে খবৰ আহিবই লাগে ভাল খবৰ ভাল খবৰ এক নম্বৰ
মোক দিবলৈ থকা 1000 টকাৰ কাৰণে তেওঁ আৰু পলৰ প্ৰয়োজন নাই। টকা মই পালো। পালিনে? হেয়া, তই এনে গণ্ডগোলখন কৰি তই মোক বদনামত পেলালি। আৰু সেই হাজৰিকা বলাটো? হাজৰিকা? মানে আমাৰ সভাপতি? এ আৰুনো কোন হ'ব? তোৰ সেই 1000 টকাৰ কাৰণে এই বিহুৰাম ভৰালিক কম অপমান কৰিলেনে? আজিও সেই দিনটোৰ কথা মনত পৰিলে মোৰ গা খঙত একেবাৰে কঁপি উঠে। এনেকৈ নিজৰ গাঁৱৰ মানুহ থাকিবলৈ তোমাৰ লাজ নালাগেনে? পঞ্চায়তৰ সভাপতি হিচাপে এইবোৰ কথা তোমাক ক'বলৈ বাধ্য হৈ মইতো লাজ পাইছোঁ। ভৱিষ্যতে এনে কাম কৰাৰ আগতে এটা কথা মনত পেলাবা, এইদৰে ঠগবাজি কৰাতকৈ ভিক্ষা কৰি চলাও বহুত ভাল। সেইদিনাই মই ঠিক কৰিছিলোঁ যে আনন্দী হাজৰিকা আগমনৰ পুতক মই তুলিমেই। থোৱাহে বিহুৰাম দাইতি, আৰু তেখেতো তুমি কিটো কৰিব পাৰিছা? কি কৰা নাই মই, কৰিবলৈ বাকী থাকিল কি? যিজন মানুহৰ লগত তেওঁ ইমান দিনে দপ দপাই আছিল, সেইজন মানুহৰ লগতে মই তেওঁৰ সম্পৰ্ক। কিয় দাইতি ৰৈ গলা যে? এই থাকক দে, এই মিছামিচি সেইবোৰ কথা কৈ লাভ নাই। পিছে প্ৰেমকান্ত, মোৰ হয়তো টকা 1000 কোনে দিলেও? মই মানে মই দিছিলোঁ বুজিছেনে? পিছে এইবাৰ আপোনাৰ বিমানে বিপদ হ'ল বুলিয়ে ধৰক আৰু। এৰা, এইবিলাক কথা বিনন্দ বৰুৱাৰ কাণত পৰাৰ লগে লগে প্ৰেমকান্ত, তয়ো মোৰ লগত এনেকে শত্ৰুতা কৰিলিনে? সেইবোৰ থওক, ভালে ভালে সব কথা কৈ নিদিলে কথা কিন্তু মানে বেয়া হৈ যাব। নিৰ্বাচনত নুঠে কিয়? বিনন্দ বৰুৱাই ভয় খালে নেকি? ভয় ভয়তো খোৱা নাই। এই আচলতে বৰুৱাই ল'ৰাটোৰ কথা পেলাব নোৱাৰিলে কমল। তেওঁ আচলতে আপোনালোকৰ মাজৰ ভুল বুজাবুজিবোৰ আঁতৰ কৰিবৰ কাৰণেহে। নহয় ককাইদেউ, আপোনালোকে সকলো কথা নাজানে। কমলে এইবোৰ কিয় কৰি আছে মই বুজিব পাৰিছোঁ। এতিয়া আৰু লাভ নাই, কালিলৈ মোৰ ছোৱালীৰ আঙুঠি পিন্ধাবলৈ দৰা ঘৰৰ মানুহ আহিব। হেৰি, কি হৈছে সুমিত্ৰা? অকণমান শুনকচোন সুমিত্ৰা। চাওঁ নেকান্দিবিচোন, নেকান্দিবি অ মাজনী, তই বিশ্বাস কৰ, তোৰ দেউতাৰে মোৰ কোনো কথাই নুশুনিলে। মইতো আজিলৈকে নেজানিলোঁ যে মোৰ দোষ কি, কিহৰ কাৰণে সি মোক শত্ৰু বুলি ভাবিছে। কিন্তু তই এনেকৈ ইয়ালৈ অহাটো ভাল হোৱা নাই, দেউতাৰে আকৌ আমাক হে জগৰীয়া কৰিব। হেৰা, কানাইক মাতাচোন, মাজনীক ঘৰত থৈ আহকগৈ। তোমাক এদিন মই কৈছিলোঁ নহয় দাইতি, সেই কাঁইটীয়া জেঙৰ জেওৰাখনৰ কথা, সেইখন জেওৰা ভাঙি উঘালি লৈ আহিছো চোৱা। বিহুৰাম, তুমি এতিয়া নিবুকা চামুনটো হৈ বহি নাথাকিব দেই। ভাওনাত সদায় ভীমৰ ভাও লৈ দুখাখনৰ ৰক্তপান কৰি আহিছো, বুকু ফালি কথা বামানে বাহি কৈ পেলাম। কওক কওক ভৰালি, ভয় নকৰিব, ইয়াত আপোনাক কোনেও একো কৰিব নোৱাৰে। মোক মাফ কৰি দিব হাজৰিকা, মোৰ আচলতে মতি ভং হৈছিল। নিজৰ অৱস্থাটোৰ কথা লুকাই ৰাখি গাঁৱত বৰ বৰ কথা কৈ ফুৰোঁতেই মই আচলতে পাহৰিয়ে থাকিলোঁ যে দুটা ল'ৰা ছোৱালীৰ অন্তৰত আঘাত দি মই কেতিয়াও সাৰি যাব নোৱাৰোঁ। প্ৰেমকান্তই সেইদিনা 1000 টকাৰ কাৰণে মোক এইদৰে ঠগবাজি কৰাতকৈ ভিক্ষা কৰি চলাও বহুত ভাল। কানাইলৈ বাট চাই আৰু লাভ নাই, আপুনি তাইক থৈ আহকগৈ। মই এতিয়া জানো দেৰি কৰিলে চলিব,
কাইলৈ তাই আঙুঠি পিন্ধাবলৈ মানুহ আহিব। গাঁৱত কথাটো জনাজনী হলেতো মানে জনাজনী হবলৈ আৰু কিবা কি থাকিল মামী? দদা এতিয়া আহি বাহিৰত ৰৈ আছেহি। আনন্দী আনন্দী আহিছে। তহঁত আহিলি ভালেই কৰিলি। আমি আটায়ে এক বুজাই বুজাই পঠিয়াব পৰা নাই। বেচেৰীৰ গাত কিন্তু অকণো দোষ নাই অ। আমিও বুঢ়া বয়সত জানো এইবোৰ কি কৰিলো ককাইদেউ। নহয় অ বিনন্দ, দোষ মোৰ। ইমান দিনৰ পুৰণা সম্বন্ধ লোকৰ কথাত। নাই নাই, যি হবৰ আছিল হৈ গ'ল। এতিয়া তই মাজনীৰ বিয়াৰ কথা ভাব। আৰু আনন্দী, যদি তই মোৰ দোষ নাই বুলি ভাবিব পাৰিছ, সেই আগৰ কথামতে মাজনীৰ বিয়াখন মোকে পাতিবলৈ দিবিনে? নহয় ককাইদেউ, আপোনাৰ এইটো কথা আমি ৰাখিব নোৱাৰিম। বিনন্দ, উপায় নাই বুজিছ, তই মাজনীৰ বিয়াখন পাতিব নোৱাৰিবি। কি, মই মাজনীৰ বিয়া পাতিব নোৱাৰিম? তই বাৰু মোক কি বুলি ভাবিছ? অঁ মই ভাবিছো তই এটা কথা পাহৰি গৈছ, বৰ দৰকাৰী কথা। দৰকাৰী কথা? অঁ নহ'ব, কমলৰ বিয়াখনো যদি আপোনালোকে একেদিনাই নাপাতে, মাজনীৰ বিয়াখনো জানো হ'ব পাৰিব। সুমিত্ৰা, ঐ ভোকাত নুখোৱাকৈ থকাটো এই ভাল লৈ জানা, খাই এষাৰ ঐ খাই এষাৰ কথা শুনা থৈ। মোৰ অঞ্জনাক চাবলৈ সব ৰৈ আছে। উপায় মোৰ জান কলি যা, মোৰ চকুলৈ নাচাবা। মোৰ জান কলি যা, মোৰ কলি জান নাখাবা। হে মোৰ জান কলি যা, দেহা জান কলি যা, শরীরত নিদিবা, শরীরত নিদিবা চুন। আজিকালি বেকারে দেখো সাগতা, দুজনীকে ভালে।
কথা মুরজান খুলি যা কোনে বাৰু দিলে কোৱা হে মুরজান কলি যা দেহা জান কলি যা দেহ জলে প্রীতিৰ দেহ জলে মোৰ জান কলি যা তুমি।